শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। বলকচোন আজিৰ এই ভিডিঅ'টিত আমি এনেক্সাৰ 10 আলোচনা কৰোঁ। এনেক্সাৰ 10ত কি আছে? ডিক্লেৰেশ্যন বাই দ্য কম্পেনিয়ন অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ইলেক্টৰ। তাৰমানে যিবোৰ ব্লাইণ্ড ভোটাৰ বা ইনফাৰ্ম ভোটাৰ মানে অন্ধ আৰু অক্ষম ভোটাৰ, তেনে ভোটাৰসকলে কি কৰিব পাৰে? সংগী লৈ আহি তেখেতসকলে ভোটদান কৰিব পাৰে। আৰু তেনে ভোটাৰসকলে যি সংগী লৈ আহিব, সেই সংগীসকলে কিন্তু এটা কি কৰিব লাগে? ঘোষণাপত্ৰ দিব লাগে বা ডিক্লেৰেশ্যন দিব লাগে, আৰু সেইখনেই এই ফৰ্মখন। চ' এই ফৰ্মখন আপোনালোকে কেনেকৈ পূৰ কৰিব চাওক। প্ৰথম আপোনালোকে কি লিখিব? এছেম্বলি কনষ্টিটুৱেঞ্চি বা সমষ্টিৰ নামটো লিখিব, বিধানসভা সমষ্টিৰ নামটো। ব্ৰেকেটত দিয়া আছে পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি। যদি পাৰ্লিয়ামেণ্টাৰী হয় তেন্তে ইয়াত পাৰ্লিয়ামেণ্টাৰী কনষ্টিটুৱেঞ্চি লিখিব, আৰু প্ৰথমটোত কি আহিব? বিধানসভা সমষ্টিৰ নাম। তাৰপিছত আছে চিৰিয়েল নাম্বাৰ এণ্ড নেম অফ দ্য পলিং ষ্টেচন। ভোটগ্ৰহণ কেন্দ্ৰটোৰ চিৰিয়েল নাম্বাৰ আৰু নাম। নেক্সট কি আছে? আই ডেছ ছান অফ ডেছ এজ ডেছ ৰেচিডেণ্ট অফ ডেছ হিয়াৰ বাই ডিক্লেয়াৰ ডেট। চ' ইয়াত কি লিখিব? এই ব্লেংক বোৰ্ডত চাওক, আই ডেছ আছে। আই ইয়াত কম্পেনিয়নটোৰ নাম লিখিব, সংগীগৰাকীৰ নাম। আই ধৰক এগৰাকী সংগীৰ নাম দিলে। ছান অফ ডেছ, ইয়াত দেউতাকৰ নামটো আহিব সেই সংগীগৰাকীৰ। এজড, তেখেতৰ বয়সটো ইয়াত লিখিব। ৰেচিডেণ্ট অফ মানে তেখেতৰ এড্ৰেছটো লিখিব ইয়াত, আৰু সেই এড্ৰেছটো আপোনালোকে তেখেতৰ যিটো এপিক, সেই এপিকৰ পিছফালে যি এড্ৰেছ আছে সেইটো চাই আপোনালোকে ইয়াত লিখি দিব। আৰু তেখেতে কি ডিক্লেয়াৰ কৰিছে চাওক। নম্বৰ এ, আই হেভ নট এক্টেড এজ কম্পেনিয়ন অফ এনি আদাৰ ইলেক্টৰ এট এনি পুলিং ষ্টেচন টুডে দ্য ডেছ। ইয়াত এ নম্বৰত তেখেতে কি ঘোষণা কৰিছে? কম্পেনিয়নগৰাকীয়ে যে তেখেতে ঘোষণা কৰিছে যে আজিৰ দিনটোত মই অন্য কোনো ভোটাৰৰ বাবে মই মানে সংগী হোৱা নাই, কোনো ভোটাৰৰ হৈ মই সংগী হোৱা নাই, এই পুলিং ষ্টেচনতো হোৱা নাই বা আশে পাশে থকা কোনো পুলিং ষ্টেচনৰ বাবে মানে কোনো ভোটাৰৰ হৈ মই সংগী হোৱা নাই, যে সেইটো ডিক্লেৰেশ্যন তেখেতে দিছে। ইয়াত ডেটটো আহিব প্ৰথম ব্লেংকটোত। বি নম্বৰত আছে আই উইল কিপ চিক্ৰেট দ্য ভোট ৰেকৰ্ডেড বাই মি অন বিহাফ অফ ডেছ। আৰু ছেকেণ্ড বি নম্বৰত তেখেতে কি উল্লেখ কৰিছে? যে তেখেতে যিগৰাকী ভোটাৰৰ সংগী হিচাপে আহিছে, যিগৰাকী ভোটাৰৰ হৈ তেখেতে ভোটদান কৰিব, সেই ভোটদান প্ৰক্ৰিয়াটো তেখেতে সম্পূৰ্ণ ভোটদান প্ৰক্ৰিয়াৰ যাতে গোপনীয়তা বজাই ৰাখে, ভোটদান প্ৰক্ৰিয়াটোৰ গোপনে ৰাখে, সেইটো তেখেতে ডিক্লেয়াৰ কৰিছে। আৰু যাৰ হৈ তেখেতে ভোটদান কৰিছে সেই ভোটাৰগৰাকী অন্ধ বা ইনফাৰ্ম অক্ষম ভোটাৰগৰাকীৰ নাম হ'ব এই বি নম্বৰৰ ব্লেংকটোত। আৰু তলত থাকিব ছিগনেচাৰ অফ কম্পেনিয়ন, সংগীগৰাকীৰ ছিগনেচাৰ থাকিব, আৰু ফুল এড্ৰেছ টু বি গিভেন, আৰু তেখেতৰ ফুল এড্ৰেছটো ইয়াত থাকিব। চ' এইটোৱে আছিল সংগীসকলে বা কম্পেনিয়নসকলে, অন্ধ আৰু অক্ষম ভোটাৰসকলৰ সংগীসকলে দিব লগা ঘোষণাপত্ৰ বা ডিক্লেৰেশ্যন। চ' আজিৰ ভিডিঅ'ত ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।